স্বাগতম জানাইছো পুনৰ এটা নতুন ভিডিঅ' লৈ আহিছো আপোনালোকৰ মাজলৈ। মিট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাৰ দিন গণনা কৰিছে ইতিমধ্যে, আৰু আজি বৈঠকত মিট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী দিন গণনা কৰিছে আৰু বিশদ সিদ্ধান্ত লৈছে মাইক্ৰ' ফাইনেন্সৰ ঋণৰ কাৰণেও। সবিশেষ সকলোখিনি তথ্য দি দিম, ভিডিঅ'টো স্কিপ নকৰিব, একেবাৰে শেহলৈ চাই থাকিব। আৰু যদি আমাৰ চেনেলটো এতিয়ালৈকে নতুন হৈ আছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। আৰু 1 আগষ্টৰ পৰা 15 আগষ্টৰ ভিতৰত পৰীক্ষা হ'ব মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰীৰ, আৰু পৰীক্ষা সংকুচিত হোৱাৰ চৰম সিদ্ধান্ত লৈছে চৰকাৰে। আৰু 5 ছেপ্টেম্বৰৰ ভিতৰত পৰীক্ষাৰ ফলাফল ঘোষণা কৰি দিব, আৰু জুলাই মাহত পৰীক্ষা অনুষ্ঠিত নহয়, কিয়নো বানপানীৰ কাৰণে জুলাই মাহত পৰীক্ষা অনুষ্ঠিত নহয়। 1 আগষ্টৰ পৰা 15 আগষ্টৰ ভিতৰত পৰীক্ষা অনুষ্ঠিত হ'ব, আৰু সম্পূৰ্ণ নম্বৰৰ পৰীক্ষা অনুষ্ঠিত নহয়, মুঠ নম্বৰ কমিব পাৰে। ইতিমধ্যে সেই বিষয়ে সিদ্ধান্ত লোৱা নাই, পিছতে সিদ্ধান্ত ল'ব। আৰু ছাত্ৰ সংগঠনৰ বৈঠকৰ পিছতে এই বিষয়ত ঘোষণা কৰিছে শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে, আৰু পৰীক্ষা সংকুচিত হোৱাৰ চৰম সিদ্ধান্ত লৈছে। 5 ছেপ্টেম্বৰৰ পৰীক্ষাৰ ফলাফল ঘোষণা কৰিব, আৰু জুলাই মাহত পৰীক্ষা অনুষ্ঠিত নহয়, আৰু 1 আগষ্টৰ পৰা 15 আগষ্টৰ ভিতৰত পৰীক্ষা অনুষ্ঠিত হ'বই, আৰু মুঠ নম্বৰ পৰীক্ষাৰ অনুষ্ঠিত নহয়, কিছু কমাই দিব পাৰে, মুঠ নম্বৰৰ পৰা কিছু কমিব পাৰে। আৰু ছাত্ৰ সংগঠনৰ বৈঠকৰ পিছতে এই বৃহৎ সিদ্ধান্ত লৈছে ৰণোজ পেগুৱে, আৰু 5 ছেপ্টেম্বৰৰ ভিতৰতে পৰীক্ষাৰ ফলাফল ঘোষণা কৰি দিব, আৰু 1 আগষ্টৰ পৰা 15 আগষ্টৰ ভিতৰত পৰীক্ষা অনুষ্ঠিত হ'ব, আৰু পৰীক্ষাৰ ফলাফল ঘোষণা কৰিব 5 ছেপ্টেম্বৰত পৰীক্ষাৰ ফলাফল ঘোষণা কৰি দিব। আৰু লগতে মাইক্ৰ' ফাইনেন্সৰ কাৰণে বৃহৎ সিদ্ধান্ত লৈছে চৰকাৰে, বৃহৎ ঘোষণা কৰিছে। ৰিজাৰ্ভ বেংকৰ গাইডলাইনৰ মতে মাফ হ'ব মাইক্ৰ' ফাইনেন্সৰ ঋণ, আৰু মাইক্ৰ' ফাইনেন্সৰ ঋণ মাফ লৈ সিদ্ধান্ত ৰাজ্য চৰকাৰৰ, আৰু ৰিজাৰ্ভ বেংকৰ গাইডলাইন অনুসৰি ৰেহাই দিয়া হ'ব এই ঋণ। আৰু কি পৰ্যায়ত কেনেদৰে হ'ব এই ঋণ মাফ কৰিব, এইটো তথ্য সংগ্ৰহ কৰিব চৰকাৰে। আৰু জনতা ভৱনত মন্ত্ৰী অশোক সিংগালৰ নেতৃত্বত বৈঠক হৈছিল, আৰু মাইক্ৰ' ফাইনেন্সৰ প্ৰতিনিধিৰ সৈতে বৃহস্পতিবাৰৰ পৰা 3-দিনীয়া বৈঠক আৰম্ভ হৈছিল, আৰু ক্ষিপ্ৰতাৰে যাতে ঋণ মাফ কৰিব পৰা যায় তাৰ বাবে চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰিব। আৰু জনতা ভৱনত মন্ত্ৰী অশোক সিংগালৰ নেতৃত্বত এই বৈঠক হৈছিল, আৰু মাইক্ৰ' ফাইনেন্সৰ প্ৰতিনিধিৰ সৈতে বৃহস্পতিবাৰৰ পৰা 3-দিনীয়া বৈঠক অনুষ্ঠিত হৈছিল, আৰু ক্ষিপ্ৰতাৰে যাতে ঋণ মাফ কৰিব পৰা যায় তাৰ বাবে ব্যৱস্থা গ্ৰহণ কৰিছে চৰকাৰে। আৰু মাইক্ৰ' ফাইনেন্সৰ ঋণ মাফক লৈ সিদ্ধান্ত ৰাজ্য চৰকাৰৰ, আৰু ৰিজাৰ্ভ বেংকৰ গাইডলাইন অনুসৰি ৰেহাই দিয়া হ'ব ঋণ। আশা কৰিছোঁ ভিডিঅ'টো ভাল লাগিছে, যদি ভিডিঅ'টো ভাল লাগিছে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, আৰু আপোনালোকৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব।